হেল্ল' এভৰিৱান, মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। এয়া দেখিছেনে ডেক'ৰেশ্যন কৰিছোঁ, কিয়নো আজি হৈছে মোৰ বেবী শ্বাৱাৰ। তো সেইকাৰণে এয়া বেবী শ্বাৱাৰ ডেক'ৰেশ্যনৰ বস্তু মই অনলাইনৰ পৰা আনিছিলোঁ। তো এয়া ডেক'ৰেশ্যন কৰিছোঁ, কেনেকুৱা লাগিছে জনাবচোন দেই। এতিয়া ডেক'ৰেশ্যন কৰি হৈয়ে গ'ল আৰু এতিয়া গোপিনীসকল আহিব। যিখিনি নিয়মখিনি কৰিবলৈ এয়া এইপিনে গোপিনীসকল আহি পালে নহয়। এতিয়া নিয়মখিনি কৰিব আৰু আগবঢ়াইছে নিয়মখিনি কৰাৰ কাৰণে। একচুৱেলি কিমান যে কি সপোন আছিল মোৰ, কিন্তু ভবামতে তেনেকুৱা নহ'ল। তথাপিও যি আছে সিমানখিনি আৰু, কাৰণ মই ভাবিছিলোঁ মানে কি ধুনীয়াকৈ কইনাৰ নিচিনা মানে কি সাজিম আৰু, যিহেতু ঘৰতে মেকআপ আৰ্টিষ্ট আছে, ধুনীয়াকৈ খোপা চোপা বান্ধি পিনি তাৰপিছত যেতিয়া নিয়মখিনি কৰি শেষ হ'ব, শেষ হোৱাৰ পিছত এয়া এতিয়া নিয়ম কৰিয়ে আছে নহয়। নিয়মখিনি কৰি শেষ হোৱাৰ পিছত মানে মই ফটোশ্বুট কৰিব যাম বুলি ভাবিছিলোঁ, মেটাৰ্নিটি ফটোশ্বুট। কিন্তু কি হ'ল মানে কি, আমাৰ নিয়মখিনি কৰা যোগাৰ পাতি কৰোঁতে দেৰি হৈ গ'ল যে, দেৰি হৈ যোৱাৰ কাৰণে মানে গোপিনীসকলো আহি পালে আৰু গোপিনীসকলক বহাই মেলি মানে ঘৰৰ ভিতৰত সাজি কাচি থাকিব মন নগ'ল আৰু আপোনালোকে জানে কইনা সাজিব হ'লে কিমান টাইম লাগে বাৰু। তেনেকৈ মানে কইনা নিচিনাকৈ সাজিম বুলি ভাবিছিলোঁ আৰু ফটোশ্বুট কৰিবৰ কাৰণে। তো বহুত টাইম লাগে, গতিকে মানে কি চুলিখিনি ষ্টাইল কৰিয়ে আছিল। কৰি থকা সময়তে যিহেতু গোপিনীসকল আহি পালে, সেইকাৰণে আধা ষ্টাইল কৰা যে মানে কি মই নিয়মখিনিত বহিবলগীয়া হ'ল আৰু চিম্পুলতে চুলিখিনি মানে ফ্ৰণ্টৰ পিনৰখিনি ষ্টাইলটো হৈছিল, কিন্তু পিছৰ পিনৰখিনি ষ্টাইল কৰিব নাপাওঁতে গোপিনীসকল আহি ৰখি থাকিলে যে, সেইকাৰণে মানে চিম্পুলতে ক্লেছ পাত মাৰি পেলাই খোপাটো বান্ধি ফুট সেন্দুৰখিনি লৈ অকণমান মুখত মাত্ৰ বেবী ক্ৰীম সানিছোঁ। তেনেকৈ মানে আৰু নিয়মত বহিবলগীয়া হ'ল। বাকী মেকআপ চেকআপ কৰা নহ'ল আৰু। তাৰপিছত ভাবিলোঁ মেকআপখিনি কৰা নহ'ল যিহেতু, গোপিনীসকলে নিয়মখিনি কৰি যোৱাৰ পিছত মেকআপ কৰি পিনি তাৰপিছত আকৌ যাম আৰু মানে ফটোশ্বুট কৰিবলৈ। কিন্তু এইবাৰ আমাৰ মেকআপ আৰ্টিষ্টৰ মূৰৰ বিষ হ'ল। ঘৰতে আছে বাৰু, কিন্তু তাইও মানে দিনটো কিবা কিবি কৰি আছে কাৰণে তাই মূৰ বিষোৱা বুলি ক'লে। তো সেইকাৰণে মানে আৰু ফটোশ্বুট কৰিব যোৱা নহ'ল। সেয়া যি ভাবিছিলোঁ ভবামতে মানে নহ'লগৈ আৰু। এতিয়া এয়া নিয়ম চলি আছে। তাৰপিছত আৰু এটা মানে কি মই ভবামতে আৰু অলপ কাম নহ'ল, মানে কি যেনেকৈ মানে আমাৰ মাহঁতৰ ঘৰত যিটো নিয়ম সেইটো অলপ চিম্পুল আৰু কম খৰচতে হয় মানে নিয়মটো, মানে আমাৰ মৰিগাঁও পিনে আৰু। কিন্তু মোৰ হাজবেণ্ডৰ ঘৰৰ পিনৰ নিয়মটো অলপ বেলেগ হয়, মানে যেনেকৈ টিভিত গোট ভৰাই পাতে তেনেকুৱা ষ্টাইলত হয়, মানে বিয়া নিচিনাকৈ পাতে আৰু পেণ্ডেল চেণ্ডেল কৰি পিনি এনেকৈ ডাঙৰকৈ পাতিব পাৰি আৰু মানে কইনা চইনা নিচিনা সাজি পিনি। তো চব মানুহে এনেকৈ গিফ্ট লৈ আহে আৰু মতা মানুহ মাইকী মানুহ বুলি কথা নাই। তেনেকুৱা মানে গোট ভৰাই নিয়মটো সেইফালে মানে তেনেকুৱা হয়, যেনেকৈ টিভিত পাতে। তো নিজৰ মতে মানে আপুনি যিমান ডাঙৰকৈ চেলিব্ৰেট কৰিব বিচাৰে তেনেকৈ পাৰে মানে। তো মোৰ মানে সেনেকৈ আৰু ডাঙৰকৈ চেলিব্ৰেট কৰা মানে কি মন আছিলে, কিয়নো মানুহৰ স্পেচিয়েল দিনবোৰতো বাৰে বাৰে নাহে ন তেনেকুৱা। তো মই স্পেচিয়েল দিনবোৰ মানে কি গ্ৰেণ্ড নিচিনাকৈ চেলিব্ৰেট কৰি ভাল পাওঁ। মোৰ সেইটো এটা নেচাৰ, মানে পইচা যিমানে নাযাওক লাগিলে সেই দিনটো মই ডাঙৰকৈ গ্ৰেণ্ড নিচিনাকৈ মানে চেলিব্ৰেট কৰি ভাল পাওঁ, স্পেচিয়েল কৰি ভাল পাওঁ। তো মানে সেইকাৰণে মই ডাঙৰকৈ পাতিম বুলি ভাবিছিলোঁ। কিন্তু তেনেকৈ যেতিয়া বিয়া নিচিনাকৈ ডাঙৰকৈ পতা যায়, তেতিয়াহ'লে মেইনটেনেঞ্চ কৰা মানুহো প্ৰয়োজন হয়, বা কাম বন কৰা মানুহ বা আইডিয়া দিয়া মানুহ তেনেকুৱা। যিহেতু বৰ্তমান সময়ত হাজবেণ্ড আৰু মইহে, গতিকে মানে কি হাজবেণ্ডেনো অকলে কিমান কৰিব ন, মইতো ইমান কৰিবও নোৱাৰোঁ তেনেকুৱা। সেইটো কাৰণে মানে আমাৰ তাতে পতা নহ'ল। সেইকাৰণে মানে মাহঁতৰ ঘৰতে চিম্পুলতে আমাৰ মৰিগাঁও নিয়মতে কৰা হ'ল আৰু। তো সেইটো এটা নহ'ল মই ভবামতে, যে মই মানে বহুত গ্ৰেণ্ড নিচিনাকৈ চেলিব্ৰেট কৰিম বুলি ভাবিছিলোঁ যিমান পইচা গ'লেও। তেনেকুৱা মানে মন আছিলে মোৰ। ছ' সেইখিনিও নহ'লগৈ, সেইটো এটা মোৰ বেয়া লাগি থাকিলে। পিছত আৰু মানে মিষ্টাৰে কৈছে আৰু যে ভাগ্যত যি আছে আৰু সিমানখিনিয়ে হ'ব তেনেকুৱা। আমাৰ মানে কি বেবীটো ভালকৈ হৈ যোৱাৰ পিছতো আৰু তেনেকুৱা স্পেচিয়েল দিনবোৰ আহিব, তেতিয়া আৰু আমি তেনেকৈ গ্ৰেণ্ড যেনেকৈ তুমি ভাবিছা চেলিব্ৰেট কৰিম বুলি তেনেকৈ কৰিম আৰু। এতিয়া মাহঁতৰ নিয়মতে কৰি থোৱা আৰু তেনেকৈ চিম্পুলত। সেয়াই মানে, সেইকাৰণে মাহঁতৰ ঘৰত মানে পতা হ'ল নিয়মটো, নহ'লে মাহঁতৰ ঘৰত নাপাতি পিনি মানে হাজবেণ্ডৰ ঘৰতে ডাঙৰকৈ পতা কথা আছিলে তেওঁলোকৰ নিয়মত আৰু। এনেইতো বাৰু মাহঁতৰ নিয়মতো পতা যায় আৰু মানে হাজবেণ্ডৰ ঘৰৰ নিয়মতো পতা যায়, দুবাৰ পতা যায়। কিন্তু মায়ে কৈছিলে মানে এইবাৰ আমাৰ ইয়াতে আৰু নাপাতো, তাতে ভালকৈ ডাঙৰকৈ পাতিলে হ'ল। কিন্তু সেই মানে
কিছুমান কথাৰ কাৰণে বা পৰিস্থিতিৰ কাৰণে পতা নহ'ল, সেইকাৰণে আকৌ আহি পিনি মাহঁতৰ ঘৰতে পতা হ'ল আৰু আমাৰ মাহঁতৰ নিয়মতে পতা হ'ল। যি কি নহওক আপোনালোকেও আশীৰ্বাদ কৰিব যাতে আমাৰ আহিবলগীয়া দিনবোৰো ভালে যায় আৰু ভালে যাতে আমাৰ বেবীটো হয়। তাৰপিছত আৰু আমি বেবীটো হোৱাৰ পিছতো যি ভাল দিন আহিব তেতিয়া আৰু মানে কি ভালকৈ চেলিব্ৰেট কৰিম আৰু সেইটো। তো সেয়া এতিয়া দেখিছে নহয় নিয়ম চলি আছে। আমাৰ আকৌ মৰিগাঁও পিনে এনেধৰণে খুৱাই দিয়ে দেই, মানে গোট ভৰাই তেনেধৰণে খুৱাই দিয়ে আৰু কোচত এনেকৈ নাৰিকল, আপেল এনেকৈ কিবাকিবি দিয়ে আৰু মানে কোচত সেইবোৰ নিয়ম আৰু চলি আছে, নিয়ম কৰি আছে এতিয়া। তো আপোনালোকৰ পিনে কেনেধৰণে বেবী শ্বাৱাৰ বা গোট ভৰাই নিয়মটো কেনেধৰণে কৰে কমেণ্টত জনাব দেই। আমাৰ এইপিনে কিন্তু মৰিগাঁও পিনে এনেধৰণে কৰে। যদি হাজবেণ্ডৰ ঘৰত পতা হ'লহেঁতেন তেনেহ'লে তাৰ নিয়মটো মই আপোনালোকক দেখালোহেঁতেন। যেনিবা মই নিজেই দেখা নাই তেওঁলোকৰ সেইপিনৰ নিয়মটো, কাৰণ যিহেতু মোৰ তাত থকাই নহয় সেইকাৰণে। তো নিজৰ নিয়ম কৰিলে দেখিলোহেঁতেন, কিন্তু নিজৰো মানে পতা নহ'ল আৰু সেয়া এতিয়া নিয়ম কৰি মেলি হৈ গ'ল। তাৰপিছত এয়া অকণমান নিজে ফটো উঠিছোঁ আৰু, কাৰণ কইনা নিচিনাকৈ সাজি মেলি ফটোশ্বুট কৰিব যাম বুলি ভবাটোতো নহ'লে, যাম বাৰু দুদিনমান পিছত, এতিয়া নগ'লেও দুদিনমান পিছত যাম বাৰু। আৰু ইয়াত ডেক'ৰেশ্যন কৰিছোঁ নহয়, বেবী গাৰ্ল বেবী বয় কেনেকুৱা লাগিছে ডেক'ৰেশ্যনখিনি জনাব। আৰু চিম্পুলতে মানে কি মোবাইলতে ফটো উঠিলোঁ আৰু এতিয়া আৰু চিম্পুলতে এনেধৰণে ফটো উঠিলোঁ বা অকণমান ভিডিঅ' বনালোঁ। দুদিনমান পিছত আকৌ তেনেকৈ মানে মেকআপ চেকআপ কৰি পিনি খুব ধুনীয়াকৈ কইনা নিচিনাকৈ সাজি মেটাৰ্নিটি ফটোশ্বুট এটা কৰিব যাম বুলি ভাবিছোঁ। সময়েহে ক'ব কি হয়, ভবামতে হয়গৈ নে নহয়গৈ নাজানো, কাৰণ মানে কি চব বস্তু ভবামতে নহয়, কেতিয়াবা ভাবি থৈছোঁ যাম বুলি। তো হ'ব চাগে যদি নিজে চেষ্টা কৰোঁ, তো চাই লওঁ সময়ে ক'ব। তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। কেনেকুৱা পালে জনাব ভিডিঅ'টো, আৰু আমাৰ গোট ভৰাই নিয়মটো কেনেকুৱা পালে জনাব, ডেক'ৰেশ্যনখিনি কেনেকুৱা পালে জনাব। এই ডেক'ৰেশ্যনবোৰ কিন্তু মই পেণ্ডেলত লগোৱাৰ কাৰণে আনিছিলোঁ। ডেক'ৰেশ্যনৰ বস্তুবোৰ মই পেণ্ডেলত মানে কি সজোৱাৰ কাৰণে আনিছিলোঁ আৰু, মানে মিষ্টাৰ ঘৰত পাতিলে অনলাইনৰ পৰা অৰ্ডাৰ কৰি আনিছিলোঁ, কিন্তু যিহেতু তাত পতা নহ'ল গতিকে ইয়াতে চিম্পুলতে এনেকৈ সজাই দিলোঁ আৰু সেয়াই। আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। কেনেকুৱা পালে ভিডিঅ'টো জনাব। নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম। আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ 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 চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো লাইক কৰিব। বাই বাই, লাভ ইউ অল। নেক্সট ভিডিঅ'ত লগ পাম আকৌ।